গাইজ গুড মৰ্ণিং মই ৰেহেনাই মোৰ ইউটিউব চেনেলটোলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ভালেই আপোনালোকৰ ভালনে বাৰু মই আজি আপোনালোকৰ ওচৰলৈ লৈ আনিছোঁ এটা ৰেচিপি পনীৰ আৰু পালেং শাক দি পেলাই কেনেকৈ বনায় মই আপোনালোকক দেখুৱাম আজি পলি পনীৰ আপোনালোকে হয়তো খায়েই চবেই কিন্তু মই আজি কেনেকৈ বনাম আপোনালোকে চাব মোৰ বনোৱা পদ্ধতিটো অকণমান বেলেগ সেইকাৰণে আপোনালোককো লগতে লৈ যাওঁ বুলি ভাবিছোঁ বলকচোন যাওঁ মই বনাম আপোনালোকে চাব পনীৰখিনি ফ্ৰাই কৰা হৈ গ'ল তাৰপিছত এই পনির খি ফ্রাই করা মোট হয়ে গেল চাব আমরা কেনকে বানামা এটা তেল দিল দি পেলে বিলাহীখিনি বিলাহী ভাজি লো

এইখিনি আধা ভাজা কৰি ল'ম কৰি পেলাই মিক্সিটোত পিচি পেলাই কেনেকৈ বনাম চাব অকণমান এইখিনি আধা ঘণ্টা সিজিবলৈ দিছোঁ অকণমান সিজি লওক এয়া মোৰ পালেং শাকখিনি আৰু বিলাহী হৈ গ'ল মই এতিয়া এইখিনি এইখিনি ইয়াতে হৈ গ'ল এতিয়া মিক্সিটোত এইখিনি মিক্সিটোত এতিয়া এনেকৈ মিক্সিটোত এনেকৈ অকণমান ঠাণ্ডা হ'লে পিচিম এতিয়া মই ভৰাই পেলাই অকণমান দেৰি থৈ দিওঁ পাঁচ মিনিট থৈ দিওঁ ঠাণ্ডা হৈ যাব নহয় তাৰপিছত মই এইখিনি পেষ্ট বনাম বনাই পেলাই তাৰপিছতে পনীৰৰ লগত কেনেকৈ বনাম আপোনালোকে চাব এয়া মই পালেং শাকে আৰু বিলাহীৰে হৈ গ'ল এয়া মই তেলখিনি দি লওঁ দিয়াৰ পাছত এতিয়া মই তেলখিনি গৰম হোৱাৰ পাছত মই অকণমান পাঁচফোৰণ দিম অকণমান দিছোঁ পিঁয়াজখিনি ৰঙা হোৱাৰ পাছত মই আৰু আদা নহৰু পেষ্ট ৰঙা হ'বলৈ দিছোঁ পেষ্টখিনি অকণমান ব্ৰাউন কালাৰ ৰঙা নহয় ব্ৰাউন কালাৰ হোৱাৰ পাছত আদা নহৰু পেষ্টখিনি দিম মই আদা আদা নহৰু মই একেলগে একেলগে পিচিছিলোঁ এই আদা নহৰু পেষ্ট অকণমান দিলোঁ দি পেলাই অকণমান এইখিনি ৰঙা হ'বলৈ দিওঁ ভালকৈ ৰঙা হ'ব পিছত অকণমান ব্ৰাউন কালাৰ নিচিনা হোৱাৰ পাছত খাওঁ দি নিমখ দিছোঁ জলকীয়া গুড়ি এইখিনি হৈছে হালধি গুড়ি এইখিনি হৈছে গৰম মছলা এইখিনি হৈছে জিৰা ধনিয়াৰ পাউদাৰ এইখিনি অকণমান মছলা গোন্ধটো যাবলৈ দিছো যাবলৈ দিম এই ওপৰেদি তেল ওলালেই এক্সট্ৰাকৈ তেলটো যেতিয়া ওলায় তেতিয়া মছলা কেঁচা কেঁচা মছলা আৰু নহৰু পিঁয়াজৰ গোন্ধটো যেতিয়া যাব তেতিয়া মই এইখিনি পেষ্ট বনাই থৈছোঁ পালেং শাকৰ আৰু বিলাহীৰ পেষ্টখিনি মই এয়া দি দিছোঁ এয়া পালেং শাক আৰু বিলাহী পালেং শাকে বিলাহীয়ে দিছোঁ তাৰ পৰা অকণমান এই মিক্সাৰ জাৰটো মিক্সিৰ জাৰটো ধুই পেলাই মই এয়া অকণমান পানী দি দিছোঁ তাৰপাছত মই অকণমান ঢাকনখনে ঢাক এইখিনি এতিয়া এইখিনি পালকখিনি পালেং শাকখিনিয়ে আৰু বিলাহীখিনিয়ে সিজিলে এতিয়া হৈ গ'ল এতিয়া মই ওপৰত পনীৰখিনি দি দিম এইখিনি পনীৰ এইখিনি পনীৰখিনি দিম এতিয়া মই এয়া মই পনীৰ দিছোঁ পনীৰখিনি মই আগতে ফ্ৰাই কৰি লৈছিলোঁ লৈ পেলাই মই বেলেগকৈ প্লেট এখনত থৈ দিছিলোঁ কালাৰটো ইমান ধুনীয়া হৈছে হয়তো মোবাইলটোত ভালকৈ কালাৰটো উঠা নাই ওপৰৰ পৰা খিৰিকীপৰা ৰ'দটো পৰিছে যে সেইকাৰণে এনেকৈ কিন্তু বৰ ধুনীয়া কালাৰ হৈছে আৰু অকণমান মই এইখিনি মই ইয়াত তেজপাত দিলোঁ তেজপাত দিয়াৰ পিছত অকণমান পানী দি দিলোঁ পানী অকণমান দিয়াৰ পিছত মই অকণমান আকৌ ঢাকনখন অকণমান বন্ধ কৰি দিম অকণমান ওপৰতে কষ্টুৰি মেথি অকণমান দিছোঁ দিছোঁ আৰু অকণমান ধনিয়া দিছোঁ দি পেলাই মই ঢাকনখন মাংস কৰি দিম এয়া মোৰ পালেং শাক আৰু পনীৰ বিলাহী দি পেলাই বনোৱা ৰেচিপিটো হৈ গ'ল এয়া চাওক কালাৰটো কিন্তু ইয়াত ফটোখনত ভালকৈ অহা নাই কিয় অহা নাই মই নাজানো কিন্তু বৰ ধুনীয়া হৈছে খাবলৈ টেষ্টি হৈছে গোন্ধটো বৰ ধুনীয়া হৈছে এতিয়া মই আপোনালোকক দেখুৱাম পালেঙৰ কেনেকুৱা খাবলৈ কেনেকুৱা হৈছে হয়তো আপোনালোকে গম নাপায় মই গম পাইছোঁ এতিয়া বৰ ধুনীয়া হৈছে গোন্ধটো খুব ধুনীয়া আহিছে ধনিয়া পাতৰ আৰু কস্তুৰি মিঠি গোন্ধটো বৰ ধুনীয়া গোন্ধ এটা আহে আৰু এতিয়া মই আপোনালোকক খাই দেখুৱাম মোৰ পনীৰ ৰেচিপিটো হৈ গ'ল পালেং শাক বিলাহী পনীৰ কেনেকৈ বনায় মই আপোনালোকক দেখুৱালোঁ আপোনালোকে এনেকৈ বনাই খাই চাব আৰু কমেণ্ট কৰি ক'ব কেনেকুৱা লাগে আৰু মোক জনাব হয়তো ভালেই লাগিব আজিলৈ ইমানতে আহোঁ বাই বাই